নমস্কাৰ, তোমালোক সকলোকে মোৰ এটা নতুন ভিডিঅ'লৈ আকৌ বহুত বহুত স্বাগতম। আশা কৰোঁ তোমালোকৰ হাফ ইয়াৰলি এক্সাম বহুত ধুনীয়াকৈ পাৰ হৈ গ'ল। এতিয়া কথাটো হ'ল তোমালোকৰ ছেকেণ্ড ইণ্টাৰেষ্ট আহি আছে, হয়তো নৱেম্বৰৰ লাষ্টৰ ফালে বা নৱেম্বৰৰ মাজতে ষ্টাৰ্ট হ'ব। এতিয়া সেই ছেকেণ্ড ইণ্টাৰেষ্টত তোমালোকৰ চাৰ্কেল যিটো চেপ্টাৰ, সেই চেপ্টাৰটো আহিবই। সেইকাৰণে চাৰ্কেল চেপ্টাৰটোৰ ওপৰত মই তোমালোকৰ ভিডিঅ' ভালদৰে দিবলৈ চেষ্টা কৰিম, কথাবোৰ বুজাব চেষ্টা কৰিম। এতিয়া কথাটো হ'ল আজি যিটো কুৱেশ্যন আমি ডিছকাছ কৰিব গৈ আছোঁ, সেই কুৱেশ্যনটো তোমালোক ছেকেণ্ড ইণ্টাৰেষ্টে হওক বা ফাইনেল এক্সামে হওক তাৰ বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায়। সেই কুৱেশ্যনটো লাষ্টলৈকে চাবা, ভালদৰে বুজিব ট্ৰাই কৰিবা আৰু কমেণ্টত নিশ্চয় ক'বা যে আৰু কোন কোন কুৱেশ্যনছবোৰৰ ওপৰত তোমালোকৰ ডিটেইলছ ভিডিঅ' লাগে। তো বোলা কুৱেশ্যনটো চোৱা, কুৱেশ্যন তোমালোকক দিয়া আছে যে এটা বহিবিন্দু টিৰ পৰা ও কেন্দ্ৰযুক্ত এটা বৃত্তলৈ টি পি আৰু টি কিউ দুডাল স্পৰ্শক টনা হ'ল, তেনে প্ৰমাণ কৰা যে পি টি কিউ ইজ ইকুৱেলছ টু টুৱাইচ অফ অ' পি কিউ। ঠিক আছে, তো আমি ডায়েগ্ৰামটো ফাৰ্ষ্ট ড্ৰ কৰিব ট্ৰাই কৰোঁ। ডায়েগ্ৰামটো তোমালোকৰ এনেকুৱা যে এটা ত্ৰিভুজ, এটা তোমালোকৰ বৃত্ত দিয়া আছে। সেই বৃত্তটোত এটা বহিবিন্দুৰ পৰা আমি কি কৰিছোঁ, দুডাল স্পৰ্শক অংকন কৰিছোঁ। ঠিক আছে, বহিবিন্দুৰ পৰা দুডাল স্পৰ্শক অংকন কৰা হৈছে। এতিয়া কৈছে যে অ' হৈছে তোমালোকৰ বৃত্তটোৰ চেণ্টাৰ। ঠিক আছে, এতিয়া কৈছে যে এইটো তোমালোকৰ ডায়েগ্ৰামটো তোমালোকে ভালকৈ বুজি পাইছা যে অ'টো হৈছে তোমালোকৰ চাৰ্কলটো চেণ্টাৰ আৰু টি বিন্দুৰ পৰা আমি দুডাল স্পৰ্শক ড্ৰ কৰিছোঁ। স্পৰ্শক হৈছে টি পি আৰু টি কিউ। ঠিক আছে, আমি প্ৰুফ কি কৰিব লাগে, প্ৰুফ কৰিব লাগিব যে পি টি কিউ এংগলটো, পি টি কিউ এই যিটো এংগল, ঠিক আছে, এই এংগলটো টুৱাইচ অফ অ' পি কিউ, মানে অ' পি কিউ এই সৰু এংগলটোৰ ডাবল হয় বুলি প্ৰুফ কৰিব লাগে। ঠিক আছে, পি টি কিউ এংগল, এইটো এংগলটো এই সৰু এংগলটোৰ ডাবল বুলি আমি প্ৰুফ কৰিব লাগিব। ঠিক আছে, তো ব'লা আমি ষ্টাৰ্ট কৰোঁ। তো সকলোকে আগত আমি কি কৰিম, তো সদায় মনত ৰাখিবা যে আমি বস্তুবোৰ যেতিয়া ষ্টাৰ্ট কৰিম, চাৰ্কল হওক বা ট্ৰাইংগল হওক, তাতে এই ডায়েগ্ৰামটোৰ ডেছক্ৰিপশ্যন দিবলৈ নাপাহৰিবা। ডায়েগ্ৰামটোত কি আছে কি নাই সকলোবোৰ ভালদৰে ডেছক্ৰাইব কৰিবলৈ নাপাহৰিবা। ঠিক আছে, তো আমি ষ্টাৰ্ট কৰোঁ। ইয়াত আমাক কি দিয়া আছে, চোৱা, দিয়া আছে আমাক অ' কেন্দ্ৰযুক্ত। ঠিক আছে, অ' কেন্দ্ৰযুক্ত এটা বৃত্ত দিয়া আছে। ঠিক আছে, তো অ' কেন্দ্ৰযুক্ত এটা বৃত্ত দিয়া আছে। সেই বৃত্তটোত কি আছে, বহিবিন্দু এটা টি, বাহিৰৰ এটা বিন্দুৰ পৰা আমি কি কৰিছোঁ, দুডাল স্পৰ্শক ড্ৰ কৰিছোঁ। স্পৰ্শক দুডাল দিয়া আছে, সেই বস্তুটো আমি ইয়াতে লিখিম। ঠিক আছে, এটা বহিবিন্দু টিৰ পৰা টি পি আৰু টি কিউ দুডাল স্পৰ্শক। তো ডায়েগ্ৰামটো কথাখিনি আমি ভালদৰে লিখি দিলোঁ। এতিয়া কথাটো হ'ল তোমালোকে সকলোৱে জানা যে এটা বহিবিন্দুৰ পৰা যদি আমি দুডাল স্পৰ্শক অংকন কৰোঁ, যেনেকৈ ইয়াত কৰা হৈছে, এটা বহিবিন্দু টিৰ পৰা মানে বাহিৰৰ এটা পইণ্টৰ টিৰ পৰা আমি দুডাল স্পৰ্শক এটা চাৰ্কললৈ ড্ৰ কৰিছোঁ বা এটা বৃত্তত ড্ৰ কৰিছোঁ। এতিয়া কথাটো হ'ল বহিবিন্দুৰ পৰা অংকন কৰা সেই যিডাল স্পৰ্শক, দুইডাল স্পৰ্শক কি হয়, সমান হয়। তোমালোকে সকলোৱে জানা যে বহিবিন্দুৰ পৰা অংকন কৰা দুইডাল স্পৰ্শক কি হয়, পৰস্পৰ সমান হয়। ঠিক আছে, সেইটো বস্তু আমি লিখিম ইয়াত টি পি ইকুৱেলছ টু টি কিউ। কিয় হ'ল আমি সেই বস্তুটো লিখি দিম যে বহিবিন্দুৰ পৰা অংকন কৰা স্পৰ্শকবোৰ সমান হয়। ঠিক আছে, এটা বহিবিন্দুৰ পৰা যদি আমি ছেইম চাৰ্কলত দুডাল কি কৰোঁ, স্পৰ্শক ড্ৰ কৰোঁ, সেই দুডাল কি হয়, সমান হয়। তো এইখিনি কথা আমি লিখিলোঁ। ফাৰ্ষ্ট কি লিখিছোঁ, ডেছক্ৰিপশ্যন, তাৰপিছত লিখিছোঁ টি পি আৰু টি কিউ দুটা সমান। এতিয়া কথাটো ভালদৰে মন কৰিবা যে টি পি আৰু টি কিউ দুটা যদি সমান হয়, তেনেহ'লে এই যে ত্ৰিভুজ টি পি কিউ, এই ত্ৰিভুজটো কি ত্ৰিভুজ হ'ব, ভালকৈ ভাবিছোৱা যে এনেকুৱা এটা ত্ৰিভুজ যিটো দুইটা বাহু সমান। এতিয়া 3 নম্বৰ বাহুটো আমি চাব নাযাওঁ বাৰু, কিন্তু দুটা বাহু যদি সমান তেন্তে এইটো কি ত্ৰিভুজ হ'ব, তোমালোকে ভাবিছোৱা, এইটো হ'ব এটা সমদ্বিবাহু ত্ৰিভুজ। ঠিক আছে, সেই কথাটো আমি লিখি দিম যে আৰু ট্ৰাইংগল টি পি কিউ এটা সমদ্বিবাহু ত্ৰিভুজ। তো আমি সমদ্বিবাহু ত্ৰিভুজ কিয় ক'লোঁ, কাৰণ ইয়াতে দুটা বাহু আমি সমান পাইছোঁ, নহয় জানো। তাৰপিছত টি পি আৰু টি কিউ দুইটা যদি সমান হয়, তেনেহ'লে এই যিটো ট্ৰাইংগল টি পি কিউ এইটো কি হ'ব, সমদ্বিবাহু ত্ৰিভুজ। তাৰ লগতে আৰু এটা বস্তু লিখিবা যে ডেছক্ৰিপশ্যনটো ভালকৈ দিব লাগিব ন। তোমালোকৰ ট্ৰাইংগল চাৰ্কলত কথাটো এটাই হৈছে যে মেইন যিখিনি কেলকুলেশ্যন সেইখিনি অলপমান, কিন্তু বাকী ডেছক্ৰিপশ্যনখিনি তোমালোকৰ ষ্টেপ মাৰ্কিং থাকে। সেইকাৰণে এই বস্তুখিনি ভালদৰে যদি লিখা তেনেহ'লে ফুল মাৰ্কছ তোমালোকে পাবা।
ঠিক আছে, এইখিনি লিখিলোঁ। এতিয়া কথাটো হ'ল তোমালোকে ভালকৈ মন কৰিবা যে আমি এটা আগতে ত্ৰিভুজৰ এটা ফৰ্মুলা পাইছিলোঁ, ত্ৰিভুজৰ এটা সূত্ৰ এটা পাইছিলোঁ যে সমান বাহুৰ বিপৰীত কোণবোৰ সমান হয়। কি পাইছিলোঁ? সমান বাহুৰ বিপৰীত কোণবোৰ সমান। ঠিক আছে, তো এই কথাটো আমি এই যিটো ৰুল, এই ৰুলটো ইয়াতে এপ্লাই কৰিব পাৰিমনে যে সমান বাহুৰ বিপৰীত কোণবোৰ সমান। তো ইয়াতে টি পি আৰু টিউ যদি সমান বাহু হয়, সিহঁতৰ অপজিটত থকা বা বিপৰীতত থকা কোণবোৰ সমান হ'ব, হয়নে? তো টি পিৰ বিপৰীতত কোণ আছে এইটো এংগল কিউ, আৰু টি কিউৰ বিপৰীতত কোণ আছে এইটো এংগল পি। ঠিক আছে, মানে কথাটো কি বুজি পালোঁ যে দুটা সমান বাহু তাৰ বিপৰীতত থকা কোণকেইটাও আমি কি পালোঁ? সমান পালোঁ। তো আমি সেই বস্তুটো ইয়াতে লিখি দিম। কি লিখি দিম? যে এংগল পি পি কিউ ইজ ইকুৱেলছ টু এংগল টি কিউ পি। ঠিক আছে, তো এংগল টি পি কিউ ইকুৱেলছ টু এংগল টি কিউ পি, সেই দুটা আমি সমান পালোঁ কাৰণ সমান বাহুৰ বিপৰীত কোণবোৰ সমান। এতিয়া কথাটো হ'ল আমি উলিয়াব কি লাগে? আমি উলিয়াব লাগে পি টি কিউ। এই পি টি কিউ এংগলটো অ' পি কিউৰ ডাবল বুলি প্ৰুফ কৰিব লাগিব, হয়নে? কিন্তু এই অ' পি কিউটো আমি কেনেকৈ উলিয়াম? একেবাৰতে আমি অ' পি কিউ উলিয়াব নোৱাৰোঁ। সেইবাবে আমি টি পি কিউ এই যিটো এংগল আছে এইটো এংগলৰ সহায় ল'ম। ঠিক আছে, অ' পি কিউ উলিয়াবৰ কাৰণে আমি এই এংগলটোৰ সহায় ল'ম। ঠিক আছে, তো এইখিনি বুজি পালে ভালদৰে। এতিয়া আমি কামখিনি আগবঢ়াওঁ। চোৱা, এতিয়া এই ত্ৰিভুজটো যদি আমি লওঁ, ত্ৰিভুজটোত এটা গম পাওঁ যে তিনিটা কোণৰ যোগফল কিমান হয়? 180 ডিগ্ৰী হয়। সেইটো আমি কেনেকৈ ইউজ কৰিম? চোৱা, এতিয়া ট্ৰাইংগল টি পি কিউৰ পৰা, ঠিক আছে, ট্ৰাইংগল টি পি কিউৰ পৰা আমি কি উলিয়াম? আমি উলিয়াই ল'ম এইটো এংগল টি পি কিউ। টি পি কিউ এই এংগল উলিয়াই ল'ম, কাৰণ এই এংগলটো যদি এবাৰ উলিয়াই লওঁ তেতিয়া আমাৰ অ' পি কিউ এংগল ওলাই যাব। ঠিক আছে, অ' পি কিউ উলিয়াবৰ বাবে আমি ফাৰ্ষ্টতে কি উলিয়াম? টি পি কিউ এই এংগলটো উলিয়াম। ঠিক আছে, টি পি কিউ এইটো এংগল। ঠিক আছে, এতিয়া আমি কেনেকৈ উলিয়াম? চোৱা, এংগল টি পি কিউ প্লাছ এংগল টি কিউ পি প্লাছ এংগল পি টি কিউ, তিনিওটাৰ চাম 180 পালোঁ আমি। ঠিক আছে, কিন্তু টি পি কিউ আৰু টি কিউ পি দুটাটো সমান হয়। টি পি কিউ আৰু টি কিউ দুটা যদি ইকুৱেল, আমি দুইটাৰ জেগাত কি লিখিব পাৰোঁ? দুইটাৰ জেগাতে আমি টি পি কিউ বুলি লিখিব পাৰোঁ, আৰু পি টি কিউ ভাল লাগি গ'ল। ঠিক আছে, সেইটো চোৱা, দুইটা যদি সমানে হয় আমি টি পি কিউ লিখিলোঁ, তাৰপিছত টি কিউ পিৰ জেগাত আমি কি লিখিলোঁ? টি পি কিউ লিখিলোঁ। ঠিক আছে, টি কিউ পি ইকুৱেলছ টু টি পি কিউ, সেইকাৰণে আমি দুটা ছেম লিখিলোঁ। পাৰোঁ, কাৰণ দুটা ইকুৱেল হয়তো ছেমটো লিখিব পাৰিমেই। ঠিক আছে, এতিয়া চোৱা, এইখিনি অলপ মুচি লৈছোঁ। এতিয়া দুটা যদি প্লাছ কৰোঁ, দুটা প্লাছ কৰিলে আমি কি পাম? টুৱাইচ অফ টি পি কিউ প্লাছ পি টি কিউ ইকুৱেলছ টু 180 ডিগ্ৰী। এতিয়া প্ৰুফ কৰিবৰ কাৰণে ইজি হ'ব, তাৰ বাবে আমি কি কৰিম? পি টি কিউ এই যিটো এংগল, এই এংগলটো আমি থিতা বুলি ধৰি লৈছোঁ। ঠিক আছে, পি টি কিউ এই এংগলটো আমি কি ধৰি লৈছোঁ? থিতা বুলি ধৰি লৈছোঁ। তেনেহ'লে এই পি টি কিউ জেগাত আমি কি লিখিব পাৰিম? থিতা বুলি লিখিব পাৰিম। ঠিক আছে, এতিয়া টুৱাইচ অফ টি পি কিউ ইকুৱেলছ টু 180 মাইনাছ থিতা ওলাল। ঠিক আছে, এই টুটো যদি আমি সিফালে পঠাই দিওঁ কি হ'ব? আমি টি পি কিউ পাই যাম। টি পি কিউ ইকুৱেলছ টু 180 মাইনাছ থিতা বাই 2। এতিয়া টি পি কিউ ইকুৱেলছ টু 180 মাইনাছ দুইটাকে 2 দি ডিভাইড হৈ আছে, সেইকাৰণে আমি দুবাৰ ডিভাইড কৰিব পাৰিম। 180 বাই 2 মাইনাছ থিতা বাই 2, মানে বেলেগ বেলেগকৈ ডিভাইড কৰি দিলোঁ। ঠিক আছে, তো টি পি কিউ ইকুৱেলছ টু 90 মাইনাছ থিতা বাই 2। চোৱা, এতিয়া আমি এই টি পি কিউ যেতিয়া পাই গ'লোঁ, আমাৰ আৰু বেছি কাম নাথাকিব, আমি অ' পি কিউ অতি সোনকালে পাই যাম। চোৱা, এতিয়া কথাটো হ'ল ভালদৰে মন কৰিবা যে অ' পি টি এই গোটেই এংগলটোৰ ভেলু কিমান? এই গোটেই এংগলটোৰ ভেলু কিমান? 90 ডিগ্ৰী। কিয় 90 ডিগ্ৰী হ'ল? কাৰণ এটা উপপাদ্য তোমালোকে পাইছিলা যে চেণ্টাৰৰ পৰা স্পৰ্শকৰ ওপৰত যিডাল লাইন আমি ড্ৰ কৰোঁ, যিডাল লাইন অংকন কৰা হয়, সেই লাইনডাল লম্ব হয়। মনত থাকিব যে স্পৰ্শক, এডাল হৈছে স্পৰ্শকৰ ওপৰত আমি যেতিয়া চেণ্টাৰৰ পৰা এটা লাইন ড্ৰ কৰোঁ, সেই লাইনডাল কি হয়? তাৰ লম্ব হয়। আৰু লম্ব মানে কিমান? 90 ডিগ্ৰী, মানে এই গোটেই এংগলটো 90 ডিগ্ৰী। কিন্তু আমি আধা কিমান পালোঁ? এই টি পি কিউ এই আধাখিনি আমি কিমান পালোঁ? 90 মাইনাছ থিতা। ভালকৈ বুজি পাইছেনে? যে অ' পি টি এই গোটেই এংগলটো তোমাৰ 90 ডিগ্ৰী। ঠিক আছে, তাৰে আধাখিনি কিমান হ'ল? 90 মাইনাছ থিতা। আমি কি কৰিম? চোৱা, অ' পি কিউ কেনেকৈ ওলাব?
আমাৰ যিটো এংগল আছে অ' পি কিউ এই সৰু এংগলটো কেনে পাম এই ডাঙৰ এংগলটোৰ পৰা অ' পি টি এই ডাঙৰ এংগলটোৰ পৰা আমি এই এংগলটো মাইনাছ কৰি দিম টি পি কিউ ঠিক আছে এই ডাঙৰ এংগলটোৰ পৰা আমি টি পি কিউ মাইনাছ কৰি দিম চোৱা অ' পি টি মাইনাছ টি পি কিউ তো মাইনাছ কৰি দিলে আমি অ' পি কিউ পাই যাম এই সৰু এংগলটো পাই যাম ঠিক আছে তো অ' পি টি হৈছে 90 ডিগ্ৰী অ' পি টি সেইটো কিমান 90 ডিগ্ৰী মাইনাছ ব্ৰেকেট দি ল'লোঁ টি পি কিউ পালোঁ 90 মাইনাছ থিটা বাই 2 তো 90 মাইনাছ 90 মাইনাছ মাইনাছ প্লাছ থিটা বাই 2 তো 90 আৰু 90 কেঞ্চেল হৈ গ'ল তো আমি কিমান পালোঁ থিটা বাই 2 ঠিক আছে তো অ' পি কিউ ইকুৱেলছ টু থিটা বাই 2 2টো যদি আমি এইফালে পঠাই দিওঁ তেতিয়া পাম যে থিটা ইকুৱেলছ টু টুৱাইচ অফ অ' পি কিউ এতিয়া ভালকৈ মন কৰা যে থিটা কি আছিল ঠিক আছে আমি থিটা বুলি কাক লৈছিলোঁ পি টি কিউ এইটো আছিলে আমাৰ থিটা তো থিটাৰ জেগাত আমি কি লিখিব পাৰিম পি টি কিউ লিখিব পাৰিম চ' আমাক যিটো প্ৰুফ কৰিব লাগিছিল সেই বস্তুটো আমি পাই গ'লোঁ ঠিক আছে থিটা মানে কিমান আছিল পি টি কিউ সেইকাৰণে আমি পি টি কিউ ইকুৱেলছ টুৱাইচ অফ অ' পি কিউ লিখি দিলোঁ আৰু বস্তুটো কেনেকৈ কৰিলোঁ আপোনালোকে ভালদৰে হয়তো বুজি পাইছা ঠিক আছে ইয়াত ফাৰ্ষ্ট কি ৰুল এপ্লাই হৈছে যে টি পি আৰু টি কিউ সমান তো বিপৰীত এইকেইটা কোনো সমান হ'ব অ' পি কিউ উলিয়াবৰ কাৰণে আমি ফাৰ্ষ্ট কি কৰিলোঁ টি পি কিউ এই যিটো এংগল এই এংগলটো উলিয়াই দিছোঁ এই এংগলটো উলিওৱাৰ পিছত ডাঙৰ এংগলটোৰ পৰা ইয়াক যদি মাইনাছ কৰি দিওঁ আমি কি পাই যাম অ' পি কিউ এই সৰু এংগলটো পাই যাম ঠিক আছে তো এইখিনি আছিল তো এই কুৱেশ্যনটো হয়তো তোমালোকে ভালকৈ বুজি পাইছা আৰু যদি বুজি পাইছা চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা এনেকৈ নতুন ভিডিঅ' তোমালোকৰ আগলৈ মই লৈ আহিম